নমস্কাৰ টাইম ইটৰ প্ৰতিজন দৰ্শকৰ বাবে এই মুহূৰ্তত এক বিশেষ বাতৰি লৈ আহিছো। এটা বিশেষ মছজিদ, যি মছজিদ আছে এছিয়াৰ ভিতৰতে সৰ্বাধিক সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা মছজিদ, আৰু ভাৰততে আছে এই মছজিদটো য'ত সৰ্বাধিক সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে, আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। কেতিয়া স্থাপিত হৈছিল এই মছজিদ আৰু ক'ত আছে ভাৰতৰ এই বিশেষ মছজিদ, এই মুহূৰ্তত সবিশেষ তথ্য। এছিয়াৰ ভিতৰতে আটাইতকৈ বেছি সোণেৰে নিৰ্মিত এটা মছজিদ আছে ভাৰততে। ভাৰতৰ আলিগড়ত আছে এই মছজিদটো, যি মছজিদ ব্যৱহাৰ কৰা হৈছে আটাইতকৈ বেছি সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে মছজিদটো। আৰু এছিয়াতে আছে, এছিয়াৰ ভিতৰত সৰ্বাধিক সোণ ব্যৱহাৰ কৰি ভাৰততেই নিৰ্মাণ কৰা হৈছে এই মছজিদটো। আৰু এই মছজিদটোত ব্যৱহাৰ কৰা হৈছে আটাইতকৈ বেছি সোণ। এই মুহূৰ্তত এই দৃশ্যাংশ কেইখনমান শ্ৰীছবি দেখুৱাইছোঁ, যি শ্ৰীছবি সেই মছজিদটো হয় আলিগড়ৰ মছজিদ হয় এইটো, য'ত আছে অত্যাধিক সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা গম্বুজ আৰু মিনাৰো সোণেৰে আনকি খোদিত কৰা হৈছে এই মছজিদত। আৰু হজৰত নবাব ছাতব খানৰ দিনত নিৰ্মাণ কৰা হৈছিল এই মছজিদটো। 1714 চনতে স্থাপন কৰা হৈছিল মছজিদটোৰ নিৰ্মাণ, আৰু তাৰ পাছতে নিৰ্মাণ সম্পূৰ্ণ কৰা হ'ল 1741 চনত। 1714 চনতে স্থাপন কৰা মন্দিৰৰ 1741 চনত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰা হয়, আটক ধুনীয়াকৈ সজাই পৰাই তোলা হয় এই মছজিদটো। আৰু এছিয়াৰ ভিতৰতেই প্ৰতিটো মন্দিৰৰ মছজিদৰ ভিতৰত আটাইতকৈ বেছি সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা মছজিদটোৱে হৈছে এই মছজিদ, যি মছজিদ আছে ভাৰতৰ আলিগড়ত। আৰু মছজিদ পৰিসৰত একেলগে 5000 লোকে একেলগে নামাজ আদায় কৰিব পৰা সুবিধা আছে এই মছজিদত। ভাৰতৰ ভিতৰতে এটা অতিকৈ ধুনীয়া মছজিদৰ ভিতৰত এটা নাম ল'ব পৰা এই মছজিদ, যি আছে আলিগড়ত। আৰু এছিয়াৰ ভিতৰতে আচলতে অতিকৈ জনপ্ৰিয় এই মছজিদটো, কিয়নো এই মছজিদ, যি মছজিদ নিৰ্মাণ কৰিবলৈ প্ৰথমে স্থাপন কৰা হৈছিল 1714 চনতে, আৰু 1714 চনতে স্থাপন কৰাৰ পৰা নিৰ্মাণ কাৰ্য লাহে লাহে আৰম্ভ কৰা গ'ল, আৰু আটক ধুনীয়াকৈ সজাই পৰাই সম্পূৰ্ণ কৰা হ'ল 1741 চনত মন্দিৰৰ নিৰ্মাণ কাৰ্য। এই মন্দিৰৰ প্ৰতিটো বস্তু অতি সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে। কিন্তু তাৰোপৰি এছিয়াৰ ভিতৰতে এই মছজিদ জনপ্ৰিয় হোৱাৰ এটা বিশেষ কাৰণ হৈছে যে এই মছজিদৰ গম্বুজ তথা মিনাৰো সোণেৰে খোদিত হয়, আৰু অতি সুন্দৰভাৱে এই মছজিদটো বৰ্তমান সময়ত অতি সুন্দৰভাৱে আলিগড়ত আছে, যি মছজিদত প্ৰতিটো দিনেই হাজাৰ হাজাৰ লোকে যায় নামাজ আদায় কৰিবলৈ। আৰু এটা সময়ত আচলতে 5000 লোকে একেলগেই নামাজ আদায় কৰিব পৰা সুবিধা আছে এই মছজিদটোত। আৰু এছিয়াৰ ভিতৰতে আটাইতকৈ জনপ্ৰিয় এই মছজিদটো হয়, কিয়নো আলিগড়ত থকা এই মছজিদটোত আছে এছিয়াৰ ভিতৰতে সৰ্বাধিক সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা গম্বুজ তথা আনকি সোণ ব্যৱহাৰ কৰি মিনাৰো খোদিত কৰা হৈছে এই মছজিদত, যি মছজিদত প্রতিদিনে দেখিবলৈ পোৱা যায় বহুজনৰ ভিৰ হয়, নামাজ আদায় কৰিবলৈ শ শ হাজাৰ হাজাৰ লোক যায় এই মছজিদত। আৰু আলিগড়ত থকা এই মছজিদটো বিশেষকৈ ঈদৰ সময়ত অতি সুন্দৰভাৱে সজাই পৰাই তোলা হয়, আৰু সজাই পৰাই তোলা এই মছজিদটোৰ দূৰ দূৰণিৰ পৰা, দেশৰ বিভিন্ন স্থানৰ পৰা বহুজন লোকে গৈ নামাজ আদায় কৰিবলৈ এবাৰ ঈদৰ সময়ত ভিৰ কৰে এই মছজিদত পৰিলক্ষিত হয় তেনেধৰণৰ। আনকি কেৱল ভাৰতৰ বুলি নহয়, এছিয়াৰ বিভিন্ন প্ৰান্তৰ পৰাও বহুজন লোকে আহে এই মছজিদত নামাজ আদায় কৰিবলৈ, কাৰণ এছিয়াৰ ভিতৰতে এই মছজিদটো অতিকৈ জনপ্ৰিয়, কাৰণ এছিয়াৰ ভিতৰতে আটাইতকৈ বেছি সোণ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে এই মছজিদ, যি মছজিদ অতিকৈ জনপ্ৰিয় হয়। আলিগড়ত আছে এই মছজিদটো, আৰু এই মছজিদ নিৰ্মাণ কৰাৰ সময়তেই গম্বুজ তথা মিনাৰো সোণত খোদিত কৰি নিৰ্মাণ কৰা হৈছিল। আৰু 1714 চনতে প্ৰথমতে স্থাপন কৰা হৈছিল এই মন্দিৰটো নিৰ্মাণ কাৰ্য, অৰ্থাৎ বহু বছৰ পুৰণি এই মন্দিৰ, কিন্তু আজিও অতি সুন্দৰভাৱে এনেধৰণেই দেখিবলৈ পোৱা গৈছে আলিগড়ত থকা, যি 1741 চনত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি সকলো লোকৰ বাবে নামাজ আদায় কৰিবলৈ মুকলি কৰি দিয়া হয়। আৰু সেই মছজিদ কেৱল সোণেৰে বনোৱা হৈছে বা সোণেৰে নিৰ্মাণ কৰা হৈছে বুলিও নহয়, আনকি অতি বৃহৎ আকাৰৰ এই মছজিদত একেলগতে 5000 লোকে নামাজ আদায় কৰিব পাৰে বাবেই আচলতে বিভিন্নজনে লোকে গৈ সেই ঠাইত ভিৰ কৰে। ঈদৰ সময়ত বিশেষকৈ বহুজন লোকে দেশ বিদেশৰ পৰা আহি আলিগড়ৰ এই মছজিদটোত নামাজ আদায় কৰা পৰিলক্ষিত হয়। সোণেৰে নিৰ্মাণ কৰা এই মছজিদটো, য'ত
এশিয়ার ভিতরতে সর্বাধিক সোণ ব্যবহার করে নির্মাণ করা হয়েছে। সেই মসজিদ আজিও অতি সুন্দরভাবে আটক ধুনিয়াকৈ সজাই পড়াই তোলা মসজিদটি অতি সুন্দরভাবে এনে ধরনের আলিগড়ত থাকা পরিলক্ষিত হয়। যে মসজিদের বিষয়ে ইতিমধ্যে বিভিন্নজনে সামাজিক মাধ্যমের তথা বিভিন্ন ধরনের মাধ্যমের সহায় লয় এই মসজিদের বিষয়ে অধ্যয়ন করা পরিলক্ষিত হয়। এই মসজিদ যে নির্মাণ করা হয়েছিল 1714 চনতে স্থাপন করা হয়েছিল, তারপর লাহে লাহে নির্মাণ কার্য আগবাই লওয়া হল আর তারপরে 1741 চনত নির্মাণ কার্য সম্পূর্ণ করা হয় সেই মসজিদের। সেই মসজিদ আজিও অতি জনপ্রিয়, দেশের সুকর কোণর লগতে এশিয়াতো অধিক জনপ্রিয় এই মসজিদ। হজরত নবাব সাহেব খানের দিনতে নির্মাণ করা হয়েছিল এই মসজিদ, আর আজি পর্যন্ত 2022 চন পর্যন্ত এই মন্দির জনপ্রিয় হয়েছে। এনে ধরনের আটক ধুনিয়াকৈ সজাই পড়াই তোলা মন্দিরটি অতি সুন্দরভাবে থাকা পরিলক্ষিত হয়। আর সেই মন্দিরত প্রতিটি সময়তে প্রতিটি দিনতে আসলে বহু লোকে গৈ নামাজ আদায় করে। শুক্রবার দিনটির উপরেও বিশেষকৈ ঈদের সময় আসলে হাজার হাজার লোকে গৈ এই মসজিদত নামাজ আদায় করা পরিলক্ষিত হয়।